Oh my God! WW guys. So hello guys, welcome to YouTube channel Local Boy vlog. तो आज আমি আকৌ এটা ব্লগ লৈ আহিলোঁ ব্লগ বনাওঁ আজি ব্লগটো আমাৰ বাগান দেখিছে বাগানখনলৈ অলপ সোমাই যাম তো আমার বিশাল ভাই আহি গ'ল সিক্সার দেখা Not tenga. Oh guys, stop. Double shot. Visa. তো আহক আমাৰ বাগানখনক অকণমান ড্ৰোন শ্বুটেৰে চিনাকি কৰাই আছোঁ আপোনালোকক তো এতিয়া আমি গৈ আছোঁ এতিয়া আগবাঢ়ি গৈ আছে তাৰপৰা বাগান চাওক পাত আহিলেই একদম বিশাল ভিডিঅ' কৰি গৈ আছে একেটা ব্লগতে দিম চিন্তা নকৰিব হয় নাই গৈ আছে চেলফি কৰি তো যোন মোৰ ভাল আহে সেইবোৰ দিম আৰু চাব বিলখন চাওক কি হৈ গ'ল ৰাতি যে কুচিয়া মাৰিবলৈ আহিছিলোঁ মোৰ ছেকেণ্ড ভিডিঅ'টো চাই ল'ব ডিছক্ৰিপশ্যনত লিংক দি দিম ইয়ালৈ আহিছিলোঁ আমি ৰাতি কুচিয়া মাৰিবলৈ যোনটো 2 নম্বৰ ভিডিঅ' দেখিছে এই বিল এতিয়া নাই আৰু বিল হৈ তো এই বাগানখনৰ অকণমান ড্ৰোন শ্বুট দেখি সন্ধিয়া হৈছে তো আহক ভিডিঅ' অলপ মিউজিক শুনি এনজয় কৰক এইকেইটা চব কি হৈছে এইকেইটা বিশালৰ ভিডিঅ' কৰি আছে তাতে পূৰা লগাই আছে চব WW guys এই বিশালৰ মজা লৈ আছে পূৰা লগাই আছে ভিডিঅ' কৰি দিয়ে গাড়ী নাই এইজোপা আমাৰ ড্ৰোন হ'ব এইজোপা তলৈ যাওক মোবাইল তোৰখনৰ কৰ দেখিছে বাগানখন খালি মজা আহিছে ফুল আনিবলৈ গ'ল আমাৰ কেমেৰামেন নাই আজি বাস্তৱ ভাই কেনেকুৱা গৈছে বোলে পোৱালিও নাই তো নাযায় লাইটটো অফ কৰি ল'ব পাৰোঁ বিশাল ভাই বোলে ড্ৰোন শ্বুট লৈছে চক এয়া চক তো ড্ৰোন শ্বুট লৈছে আমাৰ আকৌ বহি পগলাকেইটা কি কৰিছে চক এইকেইটা তো কেনেকুৱা হৈছে ড্ৰোন শ্বুট তো হাই গাইজ কৰি আছোঁ ভিডিঅ'টো চক ড্ৰোন শ্বুট অকণমান এনজয় কৰক So guys, suck drone shoot. এইফালে তলত পহলাত বাই আছে এইফালে মই মজা
ये बोला सक ऊंचाई देखो ना खतरनाक है ओ भाई ओए ओ भाई হৈছে ভালকে মা হৈছে বোলে ফিল্ম মাৰে বোলে শিকিবলৈ মন আছে ন ইয়াত হৈছে ৱেল ডন হৈছে ৱাও কি হৈছে পাবি গাইজ দেৰি হৈছে যাম লাগে গাইজ আমাৰ ভিডিঅ' আজি সিমানতে সামৰণি মাৰিবলৈ লৈছোঁ গতিকে গাইজ আমাৰ চেনেলত যদি কোনোবাই নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু তই কিবা কবি না কিয় কবি সদায় মুডতে থাকে গাইজ তো তাৰ কথা দিমাগত নল'ব তো মানে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব না তেতিয়াহে ভিডিঅ' বনাবলৈ অকণমান ভাল লাগে তো আহক ইমানতে আজিলৈ বাই বাই